মৰ্নিং আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল আৰু ফেসবুক পেজলৈ সকলোকে স্বাগতম জনাইছো আৰু ইয়া দেখিছেনে ইয়া কি হয় ইয়া মিঠি আপোনালোকক আগতে মই দেখাই আছো আৰু ৰাতিপুৱা এখিনি পাই ষ্টাৰ্ট কৰিছো ব্লগটো ইয়া চুলি ঘঁহিবলৈ প্রেস কৰি ললো ইয়াত আছে জবা ফুল পাত আৰু এলোভেৰা মিঠি আৰু ভিটামিন ই কেপচুল আৰু নাৰিকল তেল আছে আৰু মই প্ৰতিটো দেওবাৰে লগাওঁ অকল মই বুলি নহয় আৰু ভণ্টি এজনী আছে তাইও লগায় ময়ো লগাওঁ এতিয়া ইয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ ব্লগটো আপোনালোকে চাই যাওক আজি মই দেওবাৰ দিনটোত কি কি কৰোঁ কি কি নকৰোঁ সকলোখিনি দেখাওঁ আপোনালোকক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বলক আৰু এতিয়া পিচি হৈ গ'ল মই সবকে লগাই দিলোঁ এতিয়া মোক লগাইছে এয়া গাটো ধুলোঁ আকৌ ধুম আৰু আমাৰ দেউতা চুলিখিনি বহুত ভাল হয় আপোনালোকেও লগাব মই সদায় লগাওঁ মানে সদায় মানে প্ৰতিটো দেওবাৰ দেওবাৰ লগাওঁৱেই আৰু বাকীকেইটা বাৰত ইমান টাইম নাপাওঁ যে সেয়া দেওবাৰ দিনটোত টাইম পাওঁ সেইটো কাৰণে দেওবাৰে লগাওঁ এতিয়া লগাই লৈছোঁ ভিডিঅ'টো চাই যাব সকলোৱে আৰু চুলিত মিঠি গুটি লগালোঁ লগাই মেলি এতিয়া আম কাটি লৈছোঁ আহা হাত লাগিলে বোলে আম আৰু গাখীৰ খাব লাগে এতিয়া আম খাইছোঁ গাখীৰ অকণমান দেৰি পিছত আহিব মানে দিবহি আৰু এয়া বেটাৰ আৰু এয়া মোৰ আৰু এইটো হৈছে গুটি আৰু আগতে সৰুতে গুটি খাবলৈ নাপালে কেনেকুৱা কান্দো আৰু আপোনালোকে কান্দিছিলেনে বাৰু আমৰ গুটিটো চুপি খাই বহুত ভাল লাগে আৰু ইমান ধুনীয়া চাওকচোন একদম লোকেল আম হয় ঘৰৰ এয়া অ' বেটা মজা আপোনালোকে এনেকৈ চুপি খাইছিলে নে মই কিন্তু বহুত ভাল পাওঁ দেই খাই আজি একো নাই লগোৱা যে সেইটো কাৰণে দেখিবলৈ অলপ বেয়া লাগিছে হয়নে খাইছানে খোৱা গুটিটো খোৱা আকৌ ৰবা বেটাক দেখাইছো দেই কি খাইছা গুটিটো খোৱা গুটিটো মোৰ নিচিনা চুপি খোৱা ভাল লাগিব বা মজানে আৰু এয়া দাংবডি আলু কাটি থৈছোঁ আৰু এইপিনে মাছ এতিয়া বনাম দাংবডি আলু ফ্ৰাই কৰিম শুকানকৈ আৰু এয়া মাছ ফ্ৰাই কৰিম তাৰপৰা দাল বনাম এইখিনি চব ৰেডি কৰি লৈছোঁ এতিয়া বনাম আৰু তাৰপাছত আপোনালোকক মোৰ ভাতৰ থালিখন দেখাম কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু যদি মোৰ চেনেলটোলৈ কোনোবা নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুকত ফ'ল' কৰি দিব সকলোৱে দেই যদি নতুনকৈ আহিছে আগৰ ফ্ৰেণ্ডবিলাকক লাইক কৰা যোনবিলাক নতুনকৈ আহিছে তেওঁলোকক কৈছোঁ আৰু ভিডিঅ'টো একদম স্কিপ নকৰাকৈ চাব দেই সকলোৱে ভাত ৰেডি হৈ গ'ল এয়া মাছ ব্ৰইলাৰ পিঁয়াজ এয়া দাংবডি ভাজি আৰু তিয়ঁহ টেঙা আৰু এয়া আচাৰ পমলখি আচাৰ আৰু বগৰী আৰু এইটো জলকীয়া আৰু ইয়াত আছে দাল আলু আৰু এয়া দেহাৰ ভাত আৰু এয়া মোৰ এতিয়া খাই লওঁ আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব আজিলৈ আহিছোঁ বাই বাই আকৌ লগ পাম মোৰ নতুন এটা ভিডিঅ'ত আপোনালোক সকলোকে তেতিয়ালৈ সকলো ভালে থাকক সুস্থ থাকক আৰু আজিলৈ আহিছোঁ বাই বাই